বিভিন্ন নটা গাৰ অৰ্গেনাইজেশ্যনৰ মুৰব্বীসকল আহিছিল আৰু গাৰ সম্প্ৰদায়ৰ লোকৰ যিবিলাক অসুবিধা আৰু তেখেতসকলৰ সমস্যাসমূহৰ ওপৰত তেখেতসকলে আমাক অৱগত কৰিলে আৰু সেই সকলো সমস্যাবিলাকৰ আজি মই বুজ লৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰিম তেখেতসকলৰ যিখিনি ডিমাণ্ড যিখিনি অভাৱ অভিযোগ সেইখিনি নিশ্চয়কৈ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ ফুলফিল কৰিবলৈ সমৰ্থক বুলি মোৰ বিশ্বাস আগতকৈ বাঢ়িছে এতিয়া আৰু বাঢ়িব সেইটো কাৰণে এতিয়া তেখেতসকলে আজি কৈছে যে আমি পৰৱৰ্তী সময়তো খুব সোনকালে সুন্দৰভাৱে আমি চৰকাৰৰ ভাল কামবিলাকত সমৰ্থন জনাই যাম গতিকে এটা ভাল পৰিৱেশ আৰু আমাৰ কথাটো সকলো সময়তে আমি ভোট কিমান পাইছোঁ কিমান নাই পোৱা এইটোৰ লগত আমি কম্পেয়াৰ নকৰোঁ আমাৰ কথা হৈছে কি নৰেন্দ্ৰ মোদী ডাঙৰীয়া সবকা সাথ চবকা বিকাশ সেইটোৰ লাইনতহে আমি কাম কৰোঁ আমাৰ উদ্দেশ্য এটাই যে দুখীয়াতকৈ দুখীয়া জনগণক আমি ওপৰলৈ উঠাই আনিব লাগে সিহঁতে সমাজৰ মেইন ষ্ট্ৰীমত আমি আনিব লাগে যাতে সকলোৱে সুন্দৰভাৱে বসবাস কৰিব পাৰে শান্তিত বসবাস কৰিব পাৰে উন্নতি সকলোৱে কৰিব পাৰে আৰু কোনো যাতে ভোকত নাথাকে এইটোৱে হৈছে ভাৰতীয় জনতা পাৰ্টীৰ মূল মন্ত্ৰ আৰু ইলেকশ্যনত কিমান ভোট পালে কিমান ভোট নাপালে বা কোনে ভোট দিলে কোনে ভোট নিদিলে এইবিলাকৰ লগত খুব এটা আমি বেছি চিন্তা কৰি থকা নহয় ইলেকশ্যন গ'ল সেই সময়ত দুই চাৰিটা আমাৰ ফালৰ পৰা কিবাকিবি কমেণ্টবিলাক আহিছিলে ঠিকে আছে কিন্তু এতিয়া কাম কৰাৰ সময় নতুন বাজেটো হৈছে পইচাও বহুত আহিছে গতিকে ৰাইজৰ এই বাজেটৰ স্কীমবিলাক যাতে একদম গ্ৰাছ ৰোটত যাব পাৰে তাৰ কাৰণে আমাৰ ব্যৱস্থা থাকিব কোনে কোনে কৰিছে কওকচোন কোনে কোনে কৰিছে তেখেতসকলে মন্তব্য দিছে তাৰ ওপৰত মই ক'বলগীয়া কিটো আছে ভাৰতীয় জনতা পাৰ্টী শক্তিশালী ৰূপত আছে আমি এঘাৰটা চিট জিকিছোঁ চৈধ্যটাৰ ভিতৰত যোৱাবাৰ আমাৰ কোৱালিচন এন ডি এ জিকিছিলে নটা দুটা বাঢ়িলোঁ নাই দুটা এম পি চিটেই বাঢ়িলে তাৰমানে কি বুজা যায় যে আমি খুব শক্তিশালী ৰূপত আছোঁ এতিয়া কংগ্ৰেছে যোৱাবাৰো তিনিটাই জিকিছিলে এইবাৰো প্ৰথম পি তিনিটা জিকিলে ত' গতিকে কংগ্ৰেছৰ ছিট বৃদ্ধি হোৱা নাই যিটো ইণ্ডিয়া এলায়েন্সৰ চিট বৃদ্ধি হোৱা নাই কিন্তু এন ডি এলায়েন্সৰ ছিট দুটাকৈ বৃদ্ধি হ'ল অসমত গতিকে এতিয়া কংগ্ৰেছত যিবিলাকে যাবলৈ বিচাৰিছে সিহঁতে এটা মানে কেলকুলেশ্যন কৰিব পৰা নাই যে কংগ্ৰেছৰ কোনো এটা গ্ৰোথ অসমত নাই আৰু দিনক দিনে কংগ্ৰেছ উইক হৈ হৈ গৈ আছে আৰু আগন্তুক নিৰ্বাচনত চাব কংগ্ৰেছৰ যোৱাবাৰ যিটো চিট পাইছিল তাৰ আধা হৈ যাব গতিকে আহক ৰিজাল্টটো ৰিজাল্টটো আহিলে আমি কম নহয় যিখিনি চিট য'ত আমি জিকিবই নোৱাৰোঁ আপোনালোকে জানেই কিহৰ কাৰণে জিকিব নোৱাৰে তাততো আমি বাহাদুৰী মাৰিটো লাভ নাই কিন্তু এইবাৰ উপ নিৰ্বাচন হওক আপোনালোকে খুব ভাল ফল হ'ব হাণ্ড্ৰেড পাৰ্চেণ্ট ভাল হ'ব কি বেয়া খোৱাৰ কথাই নাই কাৰণ আমি ভাল কাম কৰিছোঁ সেইকাৰণে নটাৰ পৰা এঘাৰটা এম পি চিট কৰিলে এটা আমার তেষষ্টিটা সিট আছে বিজেপি অহাবার চাব আমি বিরানব্বইটা সিট আমার আহিব বিজেপি সাব্বিশত তো গতি ভাল কাম করলে তো দিয়ে তরুণ গগৈব তিনটাবার সরকার চলে না বেয়া কাম করা তখন নিলে তখন সেই সময় কিছু ভাল কাম করলে কেন আহিলে এটা আমি ভাল কাম করছো আমি পাঁচ বার ছকে আবার পারে ভাল রাইজে সদায় ভাল পায় আর আমার পুরা বিশ্বাস ছাব্বিশ আমি ভাল